অঞ্জলিকা বৰ্মনে আপোনালোক সকলোকে মই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। কি খবৰ সকলোৰে? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু মোৰো ভালে। বহুদিন পিছত এনেকৈ ভিডিঅ' বনাবলৈ ওলাইছোঁ। মই বহুত ব্যস্ত হৈ আছিলোঁ, এইটো কাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ। আৰু কিহৰ কাৰণে ব্যস্ত হৈ আছিলোঁ আপোনালোকে চাগে মোক দেখি গমেই পাইছে। মোৰ যোৱা নৱেম্বৰত এংগেজমেণ্ট হৈ আছিলে। আপোনালোকে চাগে মোৰ ভিডিঅ' পাইছে ইউটিউবত যিসকলে চাইছে। আৰু মোৰ এয়া 21 নৱেম্বৰত মোৰ বিয়া গ'ল ৰিচেণ্টলি। সেইটো কাৰণে মই মানে ভিডিঅ' দিব পৰা নাই। বিয়াৰ কাৰণে বহুত ব্যস্ত হৈ আছিলোঁ, কাৰণ সকলোৱে চাগে জানেই ন, বিয়া বুলি ক'লে এখন ঘৰত কিমান কাম থাকে, হয়নে নহয়? সেইটো কাৰণে মই মানে ভিডিঅ' দিব পৰা নাছিলোঁ। আৰু এতিয়া আজি ভাবিলোঁ ভিডিঅ' বনাব লাগিব, যিমান ব্যস্ত নহ'লে নহ'লে আৰু সকলোৱে মোক পাহৰি যাব, হয়নে নহয়? তো আজি ভাবিলোঁ নাই নাই ভিডিঅ' বনাম আজি সৰুকৈ হ'লেও। সেইটোৱে আৰু ভিডিঅ' বনালোঁ আজি। তো আপোনালোকে আশীৰ্বাদ কৰিব যাতে আহি থকা দিনবোৰ ভাল হয় আৰু মই যাতে ভিডিঅ' আপোনালোকক দি থাকিব পাৰোঁ। সেয়াই আৰু, বেলেগ একো নাই। তো মই একচুৱেলি বিয়াৰ কাৰণে মই ভিডিঅ' দিব পৰা নাই, এতিয়া ভিডিঅ' দিবৰ কাৰণে মই বহুত ট্ৰাই কৰিম যিমান পাৰোঁ। তো আজি বিশেষ একো নকওঁ, কাৰণ মই একো প্ৰিপেয়াৰ নাছিলোঁ ভিডিঅ' বনাবলৈ। কিন্তু ভাবিলোঁ পটককৈ নাই নাই সৰুকৈ হ'লেও এটা ভিডিঅ' দিওঁ, নহ'লে আপোনালোকে মোক পাহৰি যাব ভিডিঅ' নিদিলে, হয়নে নহয়? তো আজি মই ভাবিলোঁ আজিনো ভিডিঅ'টোত কি ক'ম। মোৰ আৰু সকলোৱে মোক সুধি থাকে মোৰ ঘৰ ক'ত। মোৰ ঘৰ হৈছে কাহিলীপাৰা টিভি টাৱাৰ গুৱাহাটী, আৰু মোৰ বিয়া হৈছে গুৱাহাটী নাৰেংগীতে। আৰু দেখাম মোৰ ঘৰটো আপোনালোকক নেক্সট ভিডিঅ'ত। চাই থাকিব মোৰ ভিডিঅ'বোৰ, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।